বানৰ ভয়ংকৰ পৰিস্থিতি। বানাক্ৰান্ত লোকক হেলিকপ্টাৰৰ খাদ্য যোগান। দৃশ্যটো চাওক, এই দৃশ্য বৃহস্পতিবাৰৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত বায়ুসেনাৰ বিমানে শিলচৰৰ লোকক হেলিকপ্টাৰে ধৰিছে খাদ্য যোগান। বৃহস্পতিবাৰে শিলচৰত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শিলচৰৰ ভয়াৱহ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী। শিলচৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পাছতে হেলিকপ্টাৰে আকাশমাৰ্গৰ পৰা বান পৰ্যবেক্ষণ কৰে হিমন্ত বিশ্ব শৰ্মাই। পৰিস্থিতি বুজ লোৱাৰ পাছতে জিলা প্ৰশাসনৰ পৰ্যালোচনা বৈঠক মুখ্যমন্ত্ৰীগৰাকীৰ। মেঘালয়ৰ লগত কথা পাতি আছোঁ আৰু মেঘালয় গভৰ্ণমেণ্টে বহুত সহায় কৰাৰ কাৰণে ইয়াতে স্কেয়াৰ চিটিটো যিধৰণে হ'ল অ'পেন হোৱা নাই। দে আৰ ৱৰ্কিং অভাৰনাইট, ডেইলি মই কথা পাতি আছোঁ, ভিডিঅ' কনফাৰেঞ্চ কৰি আছোঁ ক্লেৰিয়টৰ ডি চিৰ লগত। এভৰি ওৱান আৱাৰ উই আৰ টকিং। অহাকালি আৰ্মিৰ আৰু কিছু কলম আহিব আৰু অফিচাৰো আহিব, যিমান পাৰোঁ আমি সহায় কৰি থাকিম। আৰু আমি টাৰ্গেট লৈছোঁ ডেইলি 1,00,000 লিটাৰ ৱাটাৰ বটল ইয়াত অনাৰ কাৰণে, আৰু 4টা মেচিনো আমি আনিম অহাকালিৰ পৰা, যাতে ইয়াতো আমি ৱাটাৰ বনাব পাৰোঁ। চিভিল হস্পিটেল আই হেভ নট ডিছকাছ ডেট, বাট আই টেল ডি চি টু অগমেণ্ট ডক্টৰ্ছ ইন দ্য চিভিল হস্পিটেল। এতিয়া আমি গভৰ্ণমেণ্টে ৱাৰ্ণিং দিব পাৰে, কিন্তু মানুহ অহা নহা সেইটোতো ৰাইজৰ নিজৰ স্বাধীনতাৰ ভিতৰত হ'ব নহয়। ফ্ৰম টুডে এণ্ড টুমৰো ইন নেক্সট 24 hours লট অফ ট্ৰেন্সফৰ্মাৰ উইল বি এবল টু ৰিপেয়াৰ এণ্ড ৰেষ্টোৰ, বাট দ্য ট্ৰেন্সফৰ্মাৰ হুইচ আৰ আণ্ডাৰ ৱাটাৰ দেট উইল বি ডিফিকাল্ট টু গিভ চাৰ্জ গিভ চাৰ্জ বিকজ দেট মাইট লিড টু চাম এক্সিডেণ্ট। এনেদৰে আজি শিলচৰত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে বানাক্ৰান্ত খাদ্য যোগান ধৰে হিমন্ত বিশ্ব শৰ্মাই। শিলচৰৰ পৰা বিক্ৰম দাসৰ প্ৰতিবেদন, ঈশান নিউজ।